গুড মৰ্ণিং গাইজ, আজি আমি ঘৰত যামগৈ, সেইকাৰণে বেগ চেগ পেকিং কৰি ইয়াতে ৰাখি থৈ দিছোঁ। এতিয়া উবেৰ আহি গ'ল আৰু এতিয়া আমি গৈ আছোঁ ট্ৰেইন ষ্টেচনত। আৰু নেক্সট ভিডিঅ'ত দেখিছিল আপোনালোকে, আমি খোজকাঢ়ি আহিছিলোঁ কাৰণ আমি জেগাখিনি ইমান চিনি নাপাওঁ। আৰু ৰাতি মানে উবেৰ মাতিছিলোঁ, নাহিলে মানে জেগা ঠিক হোৱা নাছিলে আৰু নাজানো কোন ঠাই, সেইকাৰণে আৰু অ'টোতে অহালগীয়া হ'ল। সেইকাৰণে আমি অ'টোখন তললৈকে আহিলে আৰু টিলাৰ ওপৰত নুঠিলে আমি খোজকাঢ়ি গৈছিলোঁ। আৰু এতিয়া আমি ট্ৰেইন ষ্টেচন আহি পাই গ'লোঁ। এতিয়া গৈ আছোঁ, অকল এদিনৰ কাৰণে আহিছিলোঁ, মোৰ ইচ্ছা আছিলে আৰু দুদিনমান থকাৰ। আৰু এয়া চাওক, বাইদেউ আৰু মানুহজনে বেগটো ধৰি আনি আছে, মই অকলে এটাই বেগ লৈছোঁ, মানে মোক বেগ ব'বলৈ নিদিয়ে, সেইকাৰণে ক'ৰবাত বোলে মোৰ হাতখন বিষাব, সেইকাৰণে সিহঁতে ধৰি আনিছে। আৰু আমি যি যি বজাৰ কৰিছিলোঁ মানে সেইখিনি চব কুৰিয়াৰ কৰি ঘৰত পঠাই দিলোঁ। আৰু এতিয়া আমাৰ তাত বেছি বস্তু নাই, মানে তিনিটাৰে তিনিখন কম্বল আছে আৰু ড্ৰেছ এযোৰ এযোৰ আছে, আৰু এইবোৰ আৰু একো নাই। দেখিব লাগিছে যেমন বহুত বস্তু আছে, মোৰ বহুত বস্তু থাকিলে কইনা ভনীয়েকৰ অকল দুযোৰা তিনিযোৰা হৈ যাব নেকি? খালি মেখেলা চাদৰ পিন্ধিম নেকি? মই একো নিপিন্ধিম, কুৰ্তা চুৰ্তা বছৰটো লৈ লৈ যাম নেকি? মই বিয়াত মই নিপিন্ধিম, মই খালি মেখেলা চাদৰ পিন্ধি থাকিম। গাইজ, ট্ৰেইনৰ কাৰণে ৰখি আছোঁ, ট্ৰেইন বোলে আৰু 4 ঘণ্টা লেট হ'ব ন, 8টা বজাত আছিলে, 12টা মানত আহিব। ভাল হোৱা নাই আৰু, 4 ঘণ্টা লেট হ'ব, কি কৰোঁ উপায় নাই ছাৰ, বিয়া বজাৰ কৰিব বুলি পইচা নাই, ভাল লগা নাই আৰু, মোৰ টোপনি ওলাইছে। এনেকুৱা জনাচোন না, আৰু শুব পাৰিলোঁ হয় ন। আৰু আমাৰতো ট্ৰেইনখন লেট হৈছে, সেইকাৰণে আৰু মই শুই দিছোঁ, কাৰণ ৰাতিপুৱা 5টাতে উঠা, উঠি পেলাই বাথৰুম চাথৰুম কৰি লাহে ধীৰে ওলাই ওলাই আহিলোঁ। আৰু এতিয়া আহি দেখিছোঁ ইয়াৰ ট্ৰেইনখন বহুত লেট হ'ব, সেইকাৰণে কৈছোঁ টোপনি 1 ঘণ্টা টোপনি গ'লে বহুতখিনি হ'ব। আৰু মই টোপনি থাকোঁতে মানুহজনে ভিডিঅ' কৰি ৰাখিছে মোক বোলে দেখাবৰ কাৰণে। আমাৰ ট্ৰেইনখন বহুত লেট হৈ আছে, সেইকাৰণে এতিয়া ভাবিছোঁ অকণমান আৰু অলপ মানে বজাৰ মানে টুকটাক থাকি গ'ল, এতিয়া এনেই অকণমান ঘূৰিম আৰু কিবা এটা যদি ভাল লাগে কিনিম, মানে মোৰ জোতাযোৰ কিনিবৰ মন আছিলে। A few moments later. গাইজ, আমি বজাৰ উজাৰ কৰি হ'ল, মানে যি যি আছিলে মানে কালি ক'তো কৰিব নোৱাৰিলোঁ, সেইকাৰণে আজিয়ে কৰিলোঁ। আৰু সেই আৰু আমি বজাৰ উজাৰ কৰি আহিলোঁতো আৰু মানে আমি খালি শোৱাত বহিছিলোঁহে, তাৰপিছত বাইদেউ মোবাইলত চাইছে মানে ট্ৰেইনখন আৰু কিমান বাকী, দেখুৱাইছে পুৰা 1 ঘণ্টামান লাগিব কি একদম। আৰু পিছত আমি কি কৰিলোঁ, নোখোৱাকৈ আহি গ'লোঁ ফটাফট। তাৰপিছত এতিয়া আকৌ ট্ৰেইন ষ্টেচনত আহি দেখিছোঁ ট্ৰেইন 2 ঘণ্টা লেট হ'ব, তাৰপিছত আৰু ট্ৰেইন ষ্টেচনতে খাবলগীয়া হ'ল চিকেন বিৰিয়ানী, অলপোতো ভাল নাই, খালি দামটো বেছি 150 টকা, আৰু সেইকাৰণে আৰু খাই দিলোঁ, আৰু উপায় নাই। আৰু আমাৰ ৰখোঁতে ৰখোঁতে ট্ৰেইনখন আহি গ'ল পুৰা 6 ঘণ্টা লেট। আৰু গাইজ, আমি বগৰীও কিনিলোঁ ট্ৰেইনত খাবৰ কাৰণে। গাইজ, আমি ট্ৰেইনত উঠি গ'লোঁ, এতিয়া বাজিছে 3টা বাজিবই আৰু, 8টা বজাত ট্ৰেইনখন 3টা বাজিলে, কেতিয়াবা ইয়াত কিমান টাইম ৰখে চলিব আৰু ন,
বগৰী এটা কৈছিলে হেৰি পঞ্চাছ, আৰু দুটা ল'লে পঞ্চাছ, ন আকৌ কোনোবা এটা আহিলে তই কৈছে হেৰি কি কৰিলে তিনিটাই একশ কৈছে অঁ বগৰী বগৰী বগৰী। আকৌ আমি ট্ৰেইনত লৈ ল'লোঁ আন্দা পোলাও, মানে উঠনি যেন বিৰিয়ানী খাইছিলোঁ ইমান টেষ্টি নাই, সেইকাৰণে খাই এতিয়া কৈছোঁ আন্দা পোলাও লৈ চাওঁ কেনেকুৱা টেষ্টি আছে এইখিনি, সেইখিনিকে বহুত গুণাই টেষ্টি। আমি এতিয়া ঘৰত গৈ আছো, ৰাতি আহিলো যেন এন্ধাৰত একো দেখা নাপালো, এতিয়া আহিলো এইবোৰ চাই চাই যাওঁ আকৌ কেনেকৈ ক'ত ক'ত কাহানী আহিছিলো মই গুৱাহাটীলৈ, এইবাৰ ফাৰ্ষ্টহে আহিছো, এইফালেতো আহো ন, এইফালেতো যাম ন আমি, কেনে এইফালেদি যাওঁ কাহানী হ'লো কেতিয়া অঁ সেয়া নগাঁত আগতে বহুত বছৰ পাঁচ আকৌ এতিয়া বাইদেউ খাই আছে, মানে আমি ট্ৰেইন ষ্টেচনৰ পৰা আনিছিলোঁ ব্ৰেডৰ নিচিনা কিবা টিন কুনিয়া, ইমান টেষ্টি খাবলৈ, এতিয়া খাই আছে, আমুকো কৈছে খাওঁ নে, মই কৈছোঁ খাম আগতে তই খাই ল, আমাৰ মানে মুখখন বন্ধই হোৱা নাই, এটাৰ পিছত এটা খাই আছোঁ আৰু কি মানে বৰিং লাগি গৈছে ন বহুতেতো বহুতে, সেইকাৰণে এতিয়া কচোন টাইম পাছ বাদাম মানে লৈ আহিছিলে, তেওঁ এইবোৰকে খাই লওঁ। কিমানমান পালোঁ এইখিনি? আৰু এখন ষ্টেচনত ৰখাই দিছে এতিয়া, মানে অকণমান পাচি পাচি খালি ৰখাই থাকে বহুত বৰিং লাগি যায়, কিমান যেন ৰখাব আৰু। আৰু ষ্টেচনৰ পৰা অহাৰ পাছত ভিডিঅ' কৰা নহ'ল, ঘৰো আহি পালোঁ কাৰণ অকণমান অসুবিধা হ'ল, সেইকাৰণে ভিডিঅ' কৰা নহ'ল, ৰাতি হৈ গ'ল পুৰা এটামান বাজিছে ঘৰ পাওঁতে, সেইকাৰণে আৰু ভিডিঅ' চিডিঅ' নকৰিলোঁ আৰু। আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই, বাই বাই।